খন বঙাইগাঁওৰ 68 খন কাছাৰত 129 খন দৰঙত 64 খন বিদ্যালয় বন্ধ হৈছে লগতে ধেমাজি জিলাত 85 খন প্ৰাথমিক বিদ্যালয় বন্ধ হৈছে ধুবুৰীত 56 খন ডিব্ৰুগড়ত 60 খন গোৱালপাৰাত 89 খন গোলাঘাটত 45 খন বিদ্যালয় বন্ধ হৈছে সমান্তৰালভাৱে হাইলাকান্দি জিলাত 59 খন যোৰহাটত 182 খন নগাঁৱত 90 খন করিমগঞ্জত 49 খন মৰিগাঁৱত 148 খন বন্ধ হ'ব স্কুল লগতে কামৰূপ মহানগৰৰ 94 খন উচ্চ আৰু উচ্চ প্ৰাথমিক বিদ্যালয় বন্ধ হ'ব তিনিচুকীয়াত 50 খন শিৱসাগৰ জিলাত 136 খন নলবাৰীত 134 খন শোণিতপুৰত 105 খন বিদ্যালয়ত তলা ওলমি আমি আপোনালোকক গ্ৰাফিক্সৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিছো কোনখন জিলাত কেইখন প্ৰাথমিক বিদ্যালয় বন্ধ হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ এটা ডাঙৰ খবৰ ৰাজ্যৰ শিক্ষা ব্যৱস্থাটোৰ কাৰণে এটা ডাঙৰ খবৰ যে 1710 খনকৈ প্ৰাথমিক বিদ্যালয় বন্ধ হ'ল বৰপেটা জিলাত আমি পুনৰ উল্লেখ কৰিব বিচাৰিছো জিলা কেইখনৰ নাম বৰপেটাত 62 খন বঙাইগাঁৱত 68 খন কাছাৰত 129 খন দৰঙত 64 খন বিদ্যালয় বন্ধ ধেমাজিত 85 খন ধুবুৰীত 56 ডিব্ৰুগড়ত 60 গোৱালপাৰাত 89 গোলাঘাটত 45 খন বিদ্যালয় বন্ধ হৈ পৰিল সমান্তৰালভাৱে হাইলাকান্দি জিলাত 69 খন যোৰহাটত 182 খন নগাঁৱত 90 খন বন্ধ হৈছে করিমগঞ্জত 49 খন মৰিগাঁৱত 148 খন বন্ধ হৈছে স্কুল আৰু কামৰূপত 94 খন উচ্চ আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত ওলমিছে তলা আৰু সমান্তৰালভাৱে তিনিচুকীয়াত 50 খন শিৱসাগৰত 136 নলবাৰীত 134 আৰু শোণিতপুৰ জিলাত 105 খনকৈ বিদ্যালয় বন্ধ হৈ পৰিছে আৰু ৰাজ্যৰ শিক্ষা ক্ষেত্ৰৰ বাবে এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাইছো যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ সিদ্ধান্তৰ মৰ্মে দেখিবলৈ পোৱা গৈছে যিসমূহ বিদ্যালয়ত আচলতে উন্নত হোৱা নাছিল বা ছাত্ৰ ছাত্ৰীসকলে ভাল ফলাফল দিব পৰা নাছিল আৰু ছাত্ৰ ছাত্ৰীৰ পৰিমাণ কম আছিল শিক্ষকৰ পৰিমাণতকৈ ছাত্ৰ ছাত্ৰীৰ পৰিমাণ কম আছিল আৰু সেই বিদ্যালয়সমূহ ইতিমধ্যেই বন্ধ কৰি দিয়া হৈছে আমি উল্লেখ কৰি আছো 1710 খন বিদ্যালয় বন্ধ হৈছে ধুবুৰীত 56 খন ডিব্ৰুগড়ত 60 খন গোৱালপাৰাত 89 খন যোৰহাটত 182 খন নগাঁৱত 90 খন করিমগঞ্জত 49 খন মৰিগাঁৱত 148 খন কামৰূপত 94 খন তিনিচুকীয়াত 50 খন শিৱসাগৰত 136 খন নলবাৰীত 136 খন আৰু শোণিতপুৰত 105 খনকৈ বিদ্যালয় বন্ধ হৈ পৰিছে প্ৰাথমিক বিদ্যালয়ত ওলমিব তলা আৰু ইতিমধ্যে আমি দেখুৱাই আছো গ্ৰাফিক্সৰ জৰিয়তে কেইখন বিদ্যালয়ত ইতিমধ্যেই বন্ধ কৰি দিয়া হ'ব 1710 খনকৈ বিদ্যালয়ত ওলমিব তলা কাৰণ এয়াই যে সেই বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীসকলে ভাল ফলাফল দেখুৱাব পৰা নাই আৰু কিছুসংখ্যক বিদ্যালয়ত শিক্ষকৰ অভাৱ আন কিছু বিদ্যালয়ত আকৌ ছাত্ৰ ছাত্ৰীৰ অভাৱৰ বাবে বা ছাত্ৰ ছাত্ৰী স্কুলত উপস্থিত নাথাকে বাবে বা শিক্ষা ব্যৱস্থাটো উন্নত নোহোৱাৰ বাবে এই বিদ্যালয়সমূহ বন্ধ কৰি দিয়া হৈছে।